বাৰু আজিৰ প্ৰথমটো লৈ আহিছো বিগ ব্ৰেকিং নিউজ আজি বৰপেটাৰ সৰত এনেকুৱা এজাক ঘূৰ্ণী বতাহ গৈছে আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিবলৈ পাইছে এনেকুৱা এজাক ভয়ংকৰ দৃশ্য এইখন অসমত আজিৰ তাৰিখলৈকে হোৱা নাছিল এনেকুৱা এজাক ঘূৰ্ণী বতাহ আমেৰিকা বা ডাঙৰ ডাঙৰ চহৰত হৈ আজি পোনপ্ৰথমবাৰৰ বাবে এইখন অসমৰ বৰপেটাৰ ওচৰত এনেকুৱা এটা ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে যোৱাকালি বতৰ বিজ্ঞান কেন্দ্ৰই জাননী দিছে যে পৰৱৰ্তী 48 ঘণ্টাৰ ভিতৰত আপোনালোকে সাৱধান থাকক কিয়নো ভয়ংকৰ ঘূৰ্ণী বতাহ বা ডাঙৰ ধুমুহা আহিব বুলি ইতিমধ্যে প্ৰকাশ কৰিছে আৰু তাৰ পিছতে আজি বৰপেটাৰ ওচৰত এনেকুৱা এজাক ঘূৰ্ণী বতাহৰ দৃশ্য দেখিবলৈ পোৱা গ'ল য'ত নেকি আজিৰ তাৰিখলৈকে এনেকুৱা দৃশ্য এইখন অসমত হোৱা নাছিল আৰু এতিয়া প্ৰকৃতিয়ে ধাৰণ কৰিছে এক ৰুদ্ৰ ৰূপ এইখন অসমৰ এনেকুৱা ঘূৰ্ণী বতাহ হয়তো আপুনি কেতিয়াও দেখা পোৱা নাছিল আজি অসমত এনেকুৱা এটা ঘূৰ্ণী বতাহৰ ভয়ংকৰ দৃশ্য আপুনি দেখিবলৈ পাইছে আৰু এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ আজি মন্দিৰত সোমাবলৈ দিয়া নহ'ল সত্যৰঞ্জন বৰাক হিন্দুত্ববাদী নেতা সদায় হিন্দুৰ হৈ মাত মাতি অহা এইগৰাকী সত্যৰঞ্জন বৰাক আজি নগাঁৱৰ মৃত্যুঞ্জয় মন্দিৰত সোমাবলৈ দিয়া নহ'ল কিন্তু কিয় এই বাতৰিটোৰ জৰিয়তে মই জনাই আছোঁ এই মুহূৰ্তত জনাই আছোঁ বিগ ব্ৰেকিং নিউজ হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক আজি মন্দিৰত প্ৰৱেশত ৰাইজে বাধা দিলে ৰাইজে মন্দিৰত সোমাব নিদিলে সত্যৰঞ্জন বৰাক মহামৃত্যুঞ্জয় মন্দিৰ সন্দৰ্ভত ফেচবুকত লিখিছিল সত্যৰঞ্জন বৰাই আৰু তাৰ পিছতে ক্ষুব্ধ হৈ পৰা ৰাইজে মহামৃত্যুঞ্জয় মন্দিৰত সোমাব নিদিলে আজি হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক আজি মন্দিৰ দৰ্শনৰ নামত সত্যৰঞ্জন বৰাই ৰাজনীতি কৰা বুলি অভিযোগ কৰে নগাঁওবাসী ৰাইজে আৰু তাৰ পিছতে সত্যৰঞ্জন বৰাক গো বেগ ধ্বনিৰে ৰাইজে উভতাই পঠায় আজি মন্দিৰত সোমাব নিদিলে হিন্দুৰ হৈ মাত মাতি অহা হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ তেজৰ ফাকু এই সময়তে বন্ধ হ'ব লাগে আজি এনেদৰে প্ৰতিক্ৰিয়া কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত জনাই আছোঁ বিগ ব্ৰেকিং নিউজ আলফাৰ মৃত্যুদণ্ডক লৈ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমটো প্ৰতিক্ৰিয়া যদি সঁচাকৈ মৃত্যুদণ্ড দিয়া হৈছে এইটো অত্যন্ত দুখদায়ক বুলি আজি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে এইবুলিও মন্তব্য কৰিছে যে তেজৰ ফাকু এই সময়ছোৱাতে বন্ধ হ'ব লাগে যদি সঁচাই হৈছে তেন্তে বিষয়টো অত্যন্ত দুখদায়ক আৰু বেদনাদায়ক আজি সংবাদ মাধ্যমলৈ তেওঁলোকে অৰ্থাৎ আলফাই প্ৰেছ বিজ্ঞপ্তি পঠিয়াইছে যদি এই বিবৃতিটো সঁচাকৈ আলফাৰ তেন্তে অত্যন্ত দুখদায়ক লগতে কৈছে যে মই আলফাকো অনুৰোধ জনাই আহিছোঁ আৰু ৰাইজকো অনুৰোধ জনাই আহিছোঁ অসমে এতিয়া শান্তি প্ৰগতি বিকাশ বিচাৰিছে আৰু যিমান যুৱক যুৱতী আলফালৈ যোৱা বুলি বাতৰি পাইছোঁ তাৰে কিমানজনৰ কি ভৱিষ্যত হয় কোনেও নাজানে আজি এনেকৈ আলফাৰ মৃত্যুদণ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমটো প্ৰতিক্ৰিয়া আৰু এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ IPS আনন্দ মিশ্ৰৰ আজি হঠাৎ পথ দুৰ্ঘটনা আৰু তাৰ পিছতে ততাকৈ মেডিকেলত ভৰ্তি কৰোৱা হ'ল আজি আনন্দ মিশ্ৰক এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ দুৰ্ঘটনাত পতিত আজি আনন্দ মিশ্ৰ আজি কলিয়াবৰত দুৰ্ঘটনাগ্ৰস্ত হয় আনন্দ মিশ্ৰ আৰু তাৰ পিছতে আঘাতপ্ৰাপ্ত হয় আৰক্ষী বিষয়াগৰাকী উল্লেখ্য যে অসম আৰক্ষীৰ হৈ বাইক ৰেলী কৰিছিল আনন্দ মিশ্ৰই আৰু ইপিনে জানিব পৰা মতে জখলাবন্ধাৰ বাঘজানত এটা গৰুক খুন্দিয়াই দুৰ্ঘটনাত পতিত হয় আনন্দ মিশ্ৰ দুৰ্ঘটনাৰ পিছত লগে লগে জখলাবন্ধা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আহত আনন্দ মিশ্ৰক সূত্ৰ অনুসৰি প্ৰাথমিক চিকিৎসাৰ অন্তত আৰক্ষী বিষয়াগৰাকী সম্পূৰ্ণ সুস্থ হৈ উঠিছে আৰু এই মুহূৰ্তত লৈ আহিছোঁ ৰাজ্যবাসীলৈ এটা বেয়া খবৰ আকৌ বাঢ়িল 50 টকা ৰন্ধন গেছৰ দাম আৰু এতিয়া 1000 টকা অতিক্ৰম কৰিলে ৰন্ধন গেছৰ দামে এই মুহূৰ্তত জনাই আছোঁ বিগ ব্ৰেকিং নিউজ আশংকা কৰা মতেই যেন হ'ল সঁচাকৈ ৰন্ধন গেছৰ মূল্যই অতিক্ৰম কৰিলে 1000ৰ ঘৰ আজিৰ পৰা 14.2 কিলোগ্ৰাম ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্যত আৰু 50 টকা বৃদ্ধি কৰা হৈছে আৰু তাৰ ফলস্বৰূপে ৰাজ্যত এতিয়া ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য হ'লগৈ
1026 টকা আৰু ইপিনে যদিও খৰুৱা ব্যৱহাৰৰ বাবে ৰন্ধন গেছৰ মূল্য বৃদ্ধি পাইছে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য কিছু হ্ৰাস পাইছে 19 কিলোগ্ৰাম বাণিজ্যিক চিলিণ্ডাৰৰ নতুন মূল্য হৈছে 2445 টকা মিঠা তেলৰ পৰা আৰম্ভ কৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম জি গতিত এটা বাঢ়িবলৈ লৈছে মধ্যবিত্ত শ্ৰেণীটো এতিয়া জিয়াই থাকিবলৈ সংগ্ৰাম কৰিবলগীয়া হৈছে পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হোৱাৰ বাবে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য আৰু অধিক বৃদ্ধি পাইছে বুলি ইতিমধ্যে আশংকা কৰা হৈছে আৰু এই মুহূৰ্তত লৈ হিছো এটা আন্তৰাষ্ট্ৰীয় বাতৰি এই বাতৰিটো আপুনি জনাটো অত্যন্ত প্ৰয়োজনীয় নাই কোনো জল নাই কোনো বিদ্যুৎ এতিয়া জ্বলিছে কেৱল খুবৰ অগ্নি পুনৰ এবাৰ জৰুৰী অৱস্থা ঘোষণা কৰা হৈছে শ্ৰীলংকাত এই মুহূৰ্তত জনাই আছো বিগ ব্ৰেকিং নিউজ আৰ্থিক সংকটে চৰম ৰূপ লৈছে এতিয়া শ্ৰীলংকাত ঘৰে ঘৰে নাই পানী আনকি খাদ্যও নাই বিদ্যুৎ সংযোগো বিচ্ছিন্ন বেছিভাগ সময়ে অন্ধকাৰত কটাবলগীয়া হৈছে এতিয়া সাধাৰণ মানুহে আৰ্থিক বিপৰ্যয়ৰ বাবে চৰকাৰলৈ আঙুলি তুলিছে শ্ৰীলংকাৰ বাসিন্দাসকলে খবৰ পাৰ ভাগিছে পুনৰ পথত নামি তুমুল বিক্ষোভ আৰম্ভ হৈছে পৰিস্থিতি এনে পৰ্যায়লৈ গৈছে যে আসন্ন বিপদৰ ভয়ত পুনৰ শ্ৰীলংকাত জৰুৰী অৱস্থা ঘোষণা কৰিছে গোটাবেয়া ৰাজাপক্ষেৰ চৰকাৰে শুকুৰবাৰে মাজৰাতিৰ পৰা দেশৰ শাসনভাৰ সেনাবাহিনীৰ হাতত তুলি দিয়া হৈছে ভয়ানক অৰ্থনৈতিক সংকটৰ মুখত পৰিছে এতিয়া শ্ৰীলংকা 1948 চনত শ্ৰীলংকাই স্বাধীনতা লাভ কৰাৰ পাছৰে পৰা দেশৰ অৰ্থনৈতিক ক্ষেত্ৰত এনে পৰিস্থিতি কেতিয়াও দেখা যোৱা নাই ৰাষ্ট্ৰপতি গোটাবেয়া ৰাজাপক্ষৰে পদত্যাগৰ দাবীত হাজাৰ হাজাৰ মানুহে তেওঁৰ বাসভৱনৰ সন্মুখত বিক্ষোভত চামিল হৈছে আৰু ইয়াৰ আগতে এপ্ৰিল মাহতো এনে ভয়ানক বিক্ষোভ আৰম্ভ হৈছিল শ্ৰীলংকাত আৰু এতিয়া পুনৰবাৰ আৰম্ভ হৈছে এনেকুৱা ভয়ংকৰ দৃশ্য আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনাৰ লগত থকা আধাৰ কাৰ্ডখন কিমান বৈধ এই বাতৰিটোৰ জৰিয়তে আপুনি সম্পূৰ্ণকৈ জানিব পাৰিব গতিকে এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰি যাব এই মুহূৰ্তত জনাই আছো বিগ ব্ৰেকিং নিউজ আপুনি ব্যৱহাৰ কৰি থকা আধাৰ কাৰ্ডখনৰ ক্ষেত্ৰত কিছু সাল সলনি আহিছে UIDAৰ পৰা আৰু এতিয়া মন কৰিব যে যিকোনো দোকানতে প্ৰস্তুত কৰা এই আধাৰ কাৰ্ড নহ'ব বৈধ কিছুমান দোকানত প্ৰস্তুত কৰা আধাৰ কাৰ্ডৰ নাথাকে কোনো ছিকিউৰিটি ফিচাৰ্ছ আৰু এতিয়া মন কৰিব যে এই ছিকিউৰিটি ফিচাৰ্ছ নথকা আধাৰ কাৰ্ডসমূহ অবৈধ বুলি ঘোষণা কৰা হৈছে UIDAৰ পৰা প্লাষ্টিকৰ আধাৰ কাৰ্ডত নাই কোনো নিৰাপত্তাজনিত সুবিধা মাত্ৰ 50 টকা ব্যয় কৰি নতুন আধাৰ কাৰ্ডৰ বাবে আপুনি আবেদন কৰিব পাৰিব যদি আপুনিও দোকানত আধাৰ কাৰ্ডখন বনাই আনিছে তেন্তে UIDAI.gov.inৰ জৰিয়তে মাত্ৰ 50 টকা ব্যয় কৰি নতুন আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব